হেল্ল' এভৰিওৱান, ৱেলকাম টু মাই ইউটিউব চেনেল। আজি ৰাতিপুৱাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। লাল চাহ আৰু এয়া বিস্কুট আৰু লালমোহন আছিলে, এয়াই চাহকাপ খাইছোঁ। হেল্ল' এভৰিওৱান, ৱেলকাম টু মাই ইউটিউব চেনেল। নমস্কাৰ, মই চিন্ময়। মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আৰু বৰ্তমান মোৰো ভালেই। আজি ৰাতিপুৱাই ব্লগ এটা আৰম্ভ কৰিছোঁ আৰু ৰাতিপুৱাই চাহ খোৱা হৈ গ'ল আৰু এতিয়া গা পা ধুই আজৰি হৈ আহিছোঁ আৰু এতিয়া মই ভাত বনাবলৈ যাম। ঘৰত আলহীও আছে, বাইদেউ ভিনদেউহঁতো আছে আৰু অলপ আপোনালোকক ভিডিঅ' কৰি দেখুৱাই থাকিম। আপোনালোকে ভিডিঅ'টো চাই থাকিব সম্পূৰ্ণকৈ। আৰু এইফালে আমাৰ মই চক আখৰ লিখি আছে, এয়া আখৰ লিখিছে, এয়া আপোনালোকক অকণমান দেখুৱাই দিলোঁ। আৰু আজিনো মই কি কি বনাওঁ সেয়া আপোনালোকক দেখুৱাই থাকিম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু শেষত কমেণ্ট কৰি জনাব কেনেকুৱা পালে, আৰু যদি ভাল পায় তেতিয়াহ'লে লাইক এটা কৰি দিবলৈ নাপাহৰিব। আহক তেতিয়াহ'লে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এতিয়া মই সেয়া দুপৰীয়া ভাত সাজ বনাবলৈ লৈছোঁ আৰু এয়া ৰিঠা মাছ আনিছিলে আৰু এইটো মাছটো অকণমান মাগুৰ মাছৰ টাইপৰ কাঁইট কাঁইট আছে। মই ভালদৰে বাছি কুচি ধুই মেলি নিমখ হালধি লগাই লৈছোঁ আৰু ইয়াতে আছে মূলা আৰু আলু আৰু এয়া বিলাহী। ইয়াৰ লগত জোল বনাম, খাই ভাল লাগিব চাগে, সেনেকৈ জোল বনাম বুলি ভাবিছোঁ। আৰু এইফালে মই এতিয়া কেৰাহীখন জুইতে পাতি দিছোঁ আৰু তেল দি দিছোঁ আৰু এতিয়া মই এই ৰিঠা মাছকেইটা ভাজি ল'ম অকণমান। আৰু ভাজি ল'লেই অকণমান ভাল লাগে, এনেকৈয়ে মই গোটেইকেইটা ভালদৰে ভাজি ল'ম। আৰু এইকেইটাও আছে আৰু এয়া পিঁয়াজ কাটি লৈছোঁ, আদা নহৰু। আৰু এয়া পিঁয়াজ দি দিলোঁ, মাছ ভজা তেলকণতেই দি দিলোঁ মই। আৰু পিঁয়াজখিনি সিজিলে আৰু এতিয়া মই মূলা আৰু আলুখিনি দি দিলোঁ আৰু সোৱাদ অনুযায়ী নিমখ দি দিলোঁ। আৰু এতিয়া মই অলপ দেৰি এনেদৰে ভাজি ল'ম। নিমখ হালধি চব দি ল'লোঁ আৰু অলপ দেৰি ঢাকন মাৰি সিজাই ল'ম, তাৰপাছত দিম আৰু। আৰু এতিয়া মই সিজাৰ পাছত বিলাহী দিলোঁ আৰু বিলাহীখিনি দিও অকণমান ভাজি ল'লোঁ আৰু তেতিয়াই খাই ভাল লাগে। আৰু এইফালে মই এতিয়া ইয়াত পানী দি দিলোঁ, বিলাহীখিনি সিজাৰ পাছত পানী জোখ অনুযায়ী পানী দি দিলোঁ আৰু পানীখিনি এতিয়া উতলিলে, মানে উতলা পানীয়ে দিছিলোঁ তথাপিতো, আৰু অকণমান উতলটা আহিবলৈ দিলোঁ। আৰু এতিয়া ৰিঠা মাছকেইটা দি দিছোঁ আৰু এয়া মাছকেইটা গোটেইকেইটা দি অলপ দেৰি সিজিবলৈ দিম। আৰু ইয়াত মই একো মছলা নিদিওঁ, পিঁয়াজ আৰু ৰচুন আদাই হৈ যাব। এনেকৈয়ে বনালোঁ চিম্পুলকৈ। আৰু এয়া আমাৰ ৰিঠা মাছৰ জোলকণ ৰেডি হৈ গ'ল। আৰু এইফালে ভাত সাজত আছে ডাংপতি ভাজি আৰু এয়া আজি ৰাতিপুৱা সাজত আৰু এনেকৈয়ে খালোঁ। আৰু এইফালে সকলোৱে খাই আছে আৰু এইফালে এতিয়া গধূলি ভাত সাজ বনাবলৈ হ'ল। ফ্ৰেণ্ডছসকল, আৰু এতিয়া মই ৰাতিৰ ভাত সাজ বনাই আছোঁ আৰু মোৰ ইয়াত কুকাৰতে ভাত বনালোঁ আৰু ইয়াতে মই এয়া দালি বনালোঁ। আৰু এতিয়া মই বনাম হাঁহ মাংস আৰু কোমোৰা, মই চৌকাতে বনাম আৰু এইবোৰ চব মই যোগাৰ কৰি লৈছোঁ কাটি কুটি। আৰু এয়া কোমোৰা আলু এনেকৈ মই কাটি লৈছোঁ। আৰু এয়া হৈছে হাঁহ মাংস আৰু বাইদেউ ভিনদেউহঁতো আছে, কাইলৈ যাবগৈ তেওঁলোক মৰ্ণিঙতে, তাকে আজিয়ে সাজ ভালকৈ খুৱাই দিওঁ আৰু। আৰু এয়া পিঁয়াজ আৰু আদা নহৰু খুন্দি লৈছোঁ আৰু মই এইখিনি বনাম জুইত, কাৰণ মই গেছত এয়া ভাত দাইল বনালোঁ আৰু কি হয় জুইত বনালে মাংসখিনি সোৱাদটোৱে বেলেগ হয় আৰু খায়ো বহুত ভাল লাগে। মই সেইকাৰণে মাছ মাংস আনিলে মই চৌকাতে জুইতে বনাওঁ আৰু গেছো অকণমান ৰাহি হয় সেইবাবে আৰু তাতে বনাম। আৰু ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাই থাকিব আৰু মোৰ অকণমান চৰ্দি লাগি আছে সেইবাবে মই ভিডিঅ'টো মানে যিমান কৰিব লাগিছিলে সিমান দিব পৰা নাই, অলপ এনেই ক্লিপ কৰিহে থৈছোঁ, তাকে আপোনালোকলৈ আগবঢ়ালোঁ। আৰু যদি চাই ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। আৰু এতিয়া মই ভাবিছোঁ
হাঁহ আৰু কোমোৰাৰ ৰেচিপিটো অলপমান শ্বেয়াৰ কৰিম। চিম্পলকৈ বনাম আৰু আপোনালোকে সকলোৱে জানেই চাগে, কিন্তু মই চৌকাত বনাম সেইবাবে ভাবিলোঁ আপোনালোকৰ লগতো অকণমান ৰেচিপিটো শ্বেয়াৰ কৰোঁ। গতিকে ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব বুলি আশা কৰিলোঁ। আদা নহৰু খুন্দা আৰু এয়া হাঁহ মাংস, এয়া লোকেল হাঁহৰ মাংস, আৰু এয়া হৈছে কোমোৰা কাটি লৈছোঁ আৰু আলু আছে মাজতে। আৰু এয়া এতিয়া মই এই ৰেচিপিখন জুইতে বনামগৈ, আপোনালোকে ভিডিঅ'টো চাই থাকিব। হ'লে মই এয়া মাংস বনাবলৈ ৰেডি কৰিয়ে থৈছোঁ আৰু জুইত কেৰাহীখন পাতি দিছোঁ চৌকা। আৰু এয়া আমাৰ কেঁচা পাকঘৰটো, আৰু ইয়াতে মই কিবাকিবি এনেকুৱা মাংস থাকিলে মই জুইতে বনাওঁ আৰু খাবলৈ বহুত সোৱাদ হয় আৰু গেছটোও বাচি যায়। আৰু এইফালে এয়া মই জুইত কেৰাহীখন পাতিয়ে দিছোঁ আৰু তাকে ভাবিলোঁ আপোনালোকক অকণমান দেখুৱাই দিওঁ। দি দিছোঁ আৰু হাঁহ মাংস যিহেতু তেলি হয় সেইকাৰণে তেল বেছিকৈ দিয়া নাই আৰু তেজপাত দুখিলা দি দিছোঁ। আৰু এতিয়া মই পিঁয়াজখিনি কাটিম। যিহেতু মই এখন হাতে মোবাইলটো ধৰি আছোঁ যদি অকণমান অসুবিধা হৈছে পিঁয়াজ দিওঁতে, আৰু এতিয়া মই পিঁয়াজ দুটা কাটি লৈছিলোঁ তাকে এতিয়া মই দি দিছোঁ। পিঁয়াজ দুটা দি অকণমান এনেকৈ লৰাই ল'ম। পিঁয়াজটো আজিকালি বেয়া আহিবলৈ ধৰিলে বুজিছে, সেইকাৰণে মই পিঁয়াজকেইটা কাটি লৈ ধুই লৈছিলোঁ, সেইটো কাৰণে অকণমান পানী ৰৈ যোৱাৰ বাবে এনেকুৱা হয়। আৰু এতিয়া মই লৰাই লৈছোঁ। জুইত যিহেতু আৰু পটককৈ জুইত হয় কেৰাহীখন ভাল, আমাৰ লোহাৰৰ কেৰাহী হয়। আৰু এতিয়া ইয়াতে মই ৰচুন আদা খুন্দি থোৱাখিনি দি দিছোঁ। মই বেছিকৈ মা মচলা ইউজ নকৰোঁ, মই জেনেৰেলি এনেকুৱা ৰচুন আদা আৰু পিঁয়াজ এনেকুৱাবোৰে দিওঁ, বেছিকৈ মচলা চচলা নিদিওঁ, এইবোৰে পেটৰ অসুখে কৰিব ভাল হোৱা চাই সেইকাৰণে। আৰু এইখিনি মই ভালদৰে লৰাই লৈছোঁ। আৰু ইয়াতে মই হালধি দি দিলোঁ, হালধি দি লৰাই লৈছোঁ অকণমান দেৰি। আৰু এয়া ইয়াতে এতিয়া মই এই মাংসখিনি দি দিম। আৰু কি হয়, আমি লোকেল মাংস আনিলেও ধুইহে লওঁ, কাৰণ কেনেকৈ বা কাটে আমিতো নেজানো, কাটি কুটি আনিছোঁ, এইবাবে ধুই ল'লোঁ। আৰু পানী অকণমান আছে, এতিয়া মই এতিয়া দি দিম এইখিনি, আপোনালোকে চাই থাকিব ভিডিঅ'টো। এইখিনি কেতিয়াখিনি দি দিলোঁ মাংসখিনি, এতিয়া দৰাই লৈছোঁ ভালদৰে। আৰু এইফালে এতিয়া মই সোৱাদ অনুসৰি নিমখ দি দিছোঁ আৰু নিমখ দি অকণমান দেৰি ভালদৰে লৰাই ল'ম আৰু লৰাই অলপ দেৰি ভাজি ল'ম। আৰু এয়া এনেকৈ ভাজি লৈছোঁ অলপ দেৰি। গতিকে মাংসখিনি 5 মিনিটমান এনেকৈ মই ভাজি ল'লোঁ আৰু তেল ওলাইছে চব এয়া, সেইকাৰণে মই তেল বেছি দিয়া নাছিলোঁ সেইকাৰণে। আৰু এতিয়া তেলটো যিহেতু ওলাইছে, এতিয়া মই ইয়াতে এইখিনি কোমোৰা আলু, কোমোৰা আলুখিনি দি দিছোঁ ইয়াতে এইটো অৱস্থাতে। এতিয়া মই ভালদৰে লৰাই দিম কোমোৰা আলুখিনি দি। এইখিনি এনেকৈ ভালদৰে লৰাই দিলেহে ভাল লাগে, সকলোকে মিলি যায়। এতিয়া মই অলপ দেৰি ঢাকি দিম সিজিবৰ কাৰণে। আৰু এতিয়া মই 10 মিনিটমান এনেকৈ সিজাই ল'লোঁ আৰু এয়া কোমোৰাৰ পৰা পানী ওলাবলৈ আৰম্ভ কৰিছে। আৰু এয়া আপোনালোকক দেখুৱাই দিলোঁ। আৰু ইয়াতে লোকেল মুৰ্গী যিহেতু অলপমান বেছিকৈ সিজাবলগীয়া হয়, সিজিবলৈ অকণমান টাইম লাগে, সেইবাবে মই আৰু অলপ সিজাই দিম এতিয়া। আৰু 5 মিনিটমান সিজালোঁ আৰু এয়া সকলো সিজি গৈছে আৰু পানীটো অলপ অলপ শুকাইছে আৰু অলপ অলপ জেক এটা আছে। আমাৰ কোমোৰা আৰু হাঁহ মাংস ৰেডি হৈ গ'ল। এয়া চাওক, অলপ মানে গ্ৰেভি কৰিছোঁ
এইদৰে আৰু ইয়াত মই কোনো ধৰণৰ মছলা ইউজ কৰা নাই আৰু গুইটো বহুত ধুনিয়া হৈছে আৰু এফালে কালাটো বহুত ধুনিয়া হৈছে একো মছলা দিয়া নাই যদিও কিন্তু মোবাইলত অকমান ঢেলা ঢেলা আহিছে আৰু এয়া গুন্ধটো বহুত ভাল আহিছে খাই বহুত ভাল লাগিব চাগে আৰু এতিয়া মই ভাত বাইবলৈ গৈ মোৰ ভাত ডাইল আৰু হাঁহ মাংস ৰেডি হৈ গ'ল আৰু এতিয়া মই পাপৰখন ভাজি লওঁ তাৰপাছত ভাত বাঢ়িম আৰু তাৰপাছতে আপোনালোকক লগ পাম ভিডিঅ'টো চাই থাকিব আপোনালোকে সম্পূৰ্ণকৈ আৰু মানে আজি বুলিয়েই নহয় এইকেইদিন ইমান গৰম পৰিছে গৰমত যে এইবোৰ কাম কৰিবলৈকে মন নাযায় আৰু খাই ভাল পাওঁ যেতিয়া কৰিবই লাগিব তেতিয়াহ'লে মই পাপৰিখন বনাই লওঁ তাৰপাছত আপোনালোকক লগ পাই আছোঁ এইফালে আমাৰ মোৰে ভাত খাই আছে বিচনাতে আৰু মোৰ লগতে মোৰ ভাতখিনিও বাঢ়ি লৈছোঁ আৰু এইফালে মা আমি টিভি চাইছে ভাত খাম আৰু এইফালে আলহী বাইদেউ ভিনদেউ আৰু এখেতে খাব ইয়াতে আৰু বাইদেউ ভিনদেউ বহি খাই আছে আৰু তাকে ভাবিলোঁ অকণমান আপোনালোকক দেখুৱাই দিলোঁ আৰু এইফালে আমি মানে ইয়াতে খাইছোঁ আৰু টিভি চাইছে চিৰিয়েলখন নহ'লে মিছ হৈ যাব সেইবাবে আৰু এইফালে ময়ো খাইছে আৰু এয়া মোৰ ভাত আৰু এয়া আমাৰ যি ৰাতিৰ ভাত আছত দালি আৰু এয়া লোকেল মুৰ্গী কোমোৰা মাংস আৰু পাপৰ এনেকৈয়ে ভাত সাজ খাইছোঁ আৰু ভাবিলোঁ আপোনালোককো অকণমান দেখুৱাই দিওঁ এইফালে ময়ো বহি খাই আছে আৰু এয়া আছিল আজি ৰাতিৰ ভাত সাজত আৰু লোকেল মুৰ্গীৰ তৰকাৰীখন খাই বহুতেই ভাল লাগিছিল আৰু কোমোৰা দিয়া আৰু এয়া থালিখনৰ ফটো একপি মাৰি থ'লোঁ আপোনালোকে ৰাতি ভিডিঅ' কৰা নহ'ল আৰু এতিয়া পাছদিনা ৰাতিপুৱা ভিডিঅ' আৰম্ভ কৰিলে ৰাতিপুৱাই চাহকাপ খাই আছোঁ এয়া আৰু বাইদেউহঁত যাবলৈ ওলাইছে এতিয়া আৰু চাহকাপ খাই লৈছোঁ তেওঁলোকেও চাহ খাই যাব ভাবিলোঁ আপোনালোকক অকণমান দেখুৱাই দিওঁ এতিয়া মই চাহকাপ খাই লওঁ এইফালে বাইদেউ ভিনদেউহঁত যাবলৈ ওলালে ৰাতিপুৱাই আৰু ঘৰখন খালী খালী হৈ যাব আৰু আলহী থাকিলে ঘৰখন গৰম হৈ থাকে আৰু মানুহো কম যিহেতু আৰু এয়া যাবলৈ ওলালে আৰু এইফালে আমাৰ ময়ে বাই বাই দি আছে আৰু সকলোবোৰ মানুহে ৰৈ আছে আৰু খুইদেউহঁতো আছে মাহঁতো আছে এয়া গ'ল আৰু ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ বাই বাই ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে